Hello everyone, Assalmwalaikum. আজি শ্বেয়াৰ কৰিবলৈ লৈছোঁ এটা নতুন ৰেচিপি আৰু আজি ৰেচিপিটো হৈছে মছলাদাৰ ডাল তড়কা ৰেচিপি আৰু এইটো খাবলৈ খুবেই বেছি টেষ্টি হয়। এক ডাল ফ্ৰাই বুলিও কয় বা ইয়াক আমাৰ যিটো অসমীয়া থলুৱা দালি ৰেচিপি অলপ বেলেগ ধৰণে বনাইছোঁ। তো এইটো বনাবৰ কাৰণে যিখিনি মছলা মই ব্যৱহাৰ কৰিছোঁ সেইখিনি প্ৰথমতে ৰেডি কৰিব লাগিব, যাৰ কাৰণে মই ল'ব লাগিব পিঁয়াজ, আদা, নহৰু আৰু জলকীয়া আৰু লগতে ধনিয়া পাত আৰু এইখিনি মই বাকলি গুচাই পেলাই লৈছোঁ আৰু এতিয়া এইখিনি কাটি ল'ম সৰু সৰুকৈ, কাৰণ মই এইটো মিক্সাৰত গ্ৰাইণ্ড নকৰোঁ, মানে কাটি পেলাই দিম গোটেইখিনি, যিটো মই কুকাৰত বনাই আছোঁ। সেইকাৰণে বস্তুখিনি ভালকৈ কাটি লৈছোঁ একদম সৰু সৰুকৈ, যাতে গলি যায় সেইকাৰণে। আৰু দালিখিনি ভিগাই থৈছোঁ, লগতে ধনিয়া পাত ভিগাই থৈছোঁ আৰু ধনিয়া পাতখিনি মই এতিয়া কাটি ল'ম। তো আদাখিনি কাটি লৈছোঁ, নহৰু পেষ্ট ব্যৱহাৰ কৰিম সেইকাৰণে আদাখিনি লৈছোঁ, গোটা আদাটো কাটি লৈছোঁ। এতিয়া ধনিয়া পাতখিনিও কাটি লৈছোঁ। এইখিনি মোৰ ৰেডি হৈ গৈছে। আজি এইটো মই এইটো তিলেৰে বনাইছোঁ। তিলখিনি ধুই মেলি থৈছিলোঁ, তো তিলখিনিও ফ্ৰাই কৰি ল'ব লাগিব, কাৰণ তিলেৰে বনালে দালিটো অলপ বেছি টেষ্টি হয় আৰু এইটো অলপ বেলেগ ধৰণৰ দালি হয়। নাজানো আজিলৈকে আপোনালোকে বনাইছে নাই, যদি বনোৱা নাই এবাৰ বনাই খাব, খুব বেছি ভাল লাগে এইটো এনেকুৱা বনাই খাবলৈ। তো এতিয়া তিলখিনি লৈ লৈছোঁ, তিলখিনি ভালকৈ এনেকৈ ফ্ৰাই কৰি ল'ম। টাৱাত দি দিছোঁ তিলখিনি আৰু এতিয়া চামুচে লৰাই এইখিনি ফ্ৰাই কৰি ল'ম, অলপ ৰঙচুৱা কৰি ল'ম। ৰঙচুৱা হোৱাৰ লগে লগে এইখিনি মিক্সিত পিচি ল'ম, কাৰণ এইটো পানীৰে নিপিছোঁ, এনেই শুকানকৈ পিচিম। আৰু যেতিয়া দিম তেতিয়া মানে পানী অলপ ব্যৱহাৰ কৰিম। এতিয়া ধোঁৱা ওলাই গৈছে, এইখিনি মানে পকি গৈছে বস্তুখিনি। এতিয়া মিক্সিত দি দিছোঁ, এইখিনি এতিয়া মই পিচি ল'ম। এইখিনি মিক্সিত পিচি ল'ম। ইয়াৰ পিছত দিম মই কুকাৰ এটা বহাম গেছত। কুকাৰটো গৰম হোৱাৰ লগে লগে ইয়াতে দিছোঁ তেল, মিঠাতেল। যিখিনি মোৰ আছে দালি আছে, ইমান পৰিমাণতে মই তেল ব্যৱহাৰ কৰিছোঁ। মিঠাতেলটো গৰম হোৱাৰ লগে লগে গোন্ধ যেতিয়া গুচি গৈছে, ইয়াতে দিছোঁ পিঁয়াজ, আদা, নহৰু আৰু জলকীয়া আৰু এইখিনি ৰঙচুৱা হোৱালৈকে এইখিনি ফ্ৰাই কৰি ল'ম। বেছি নহয়, অলপ সময় ফ্ৰাই কৰি ল'ম। তাৰপাছতে যিটো গুড়ি মছলা ব্যৱহাৰ কৰিম সেইকাৰণে জলকীয়া এটা দিছোঁ আৰু এতিয়া চামুচেৰে এইখিনি ভালকৈ লৰাই ল'ম। এইখিনি অলপ সময় লৰাই ল'ম আৰু ইয়াৰ পিছত মই ব্যৱহাৰ কৰিম ইয়াতে গুড়ি মছলা। এতিয়া ইয়াতে আধা চামুচ হালধি দিম, হালধি আধা চামুচ, লগতে দিম গোলমৰিচ যিটো কয় ব্লেক পেপাৰ, আধা চামুচ দিছোঁ এইখিনি আৰু ইয়াক এবাৰ লৰাই লৈছোঁ। এতিয়া দিম ইয়াতে ৰেড চিলি পাউডাৰ 1 চামুচ, অলপ জ্বলা টাইপত বনাম সেইকাৰণে 1 চামুচ ৰেড চিলি পাউডাৰ আৰু লগতে জলকীয়া এটা, আৰু পিছত আকৌ এটা জলকীয়া দিম। এতিয়া জিৰা দিছোঁ আৰু ধনিয়া দিম, জিৰা ধনিয়া দি দিছোঁ আৰু লগতে দিছোঁ এইটো কাশ্মীৰী মিৰ্চ। এইখিনি মছলা ব্যৱহাৰ কৰিছোঁ, এইখিনি এতিয়া দি পেলাই এইখিনি চামুচেৰে লৰাই দালিখিনি দি দিম। এতিয়া মই 3টা দালি ব্যৱহাৰ কৰিছোঁ, মুগ, মচুৰ আৰু বুটৰ দালি, যিটো চানা দাল। 3টা দালি ভিগাই থৈছিলোঁ, 1 কাপ লৈছিলোঁ, কিন্তু ফুলি পেলাই অলপ বেছি হৈ গৈছে। দালি ভিগালে এনেও ফুলি যায়, সেইকাৰণে ভিগাই থ'ব লাগে অলপ সময়। এতিয়া দালিখিনি দি দিছোঁ, দালিখিনি এতিয়া অলপ সময় মছলাটোৰ লগত ভাজি ল'ম। পানীখিনি শুকাই যোৱালৈকে এইখিনি ভাজি ল'ম চামুচখনেৰে লৰাই পেলাই। তাৰপাছতে ইয়াতে ব্যৱহাৰ কৰিম পানী। তো এইখিনি এতিয়া ভাজি লৈ আছোঁ, এইখিনি অলমষ্ট শুকাব হৈছে এতিয়া, আৰু এইখিনি তেতিয়া ব্যৱহাৰ কৰিম মই পানী। গৰম পানী ব্যৱহাৰ কৰিম, কাৰণ ঠাণ্ডা পানী ব্যৱহাৰ কৰিলে বস্তুটো টেষ্ট নোহোৱা যায়। এতিয়া গৰম পানী দি দিছোঁ, উতল আহি গৈছে। এতিয়া ইয়াতে ঢাকন লগাই দিম। তাৰ আগতে দিম ইয়াতে সোৱাদ অনুসৰি নিমখ, ইয়াতে দিছোঁ 1 চামুচ নিমখ আৰু এতিয়া এবাৰ লৰাই দিম চামুচেৰে। তাৰপাছতে এইখিনি ঢাকন লগাই দিম, ঢাকন লগাই 2 চিটিৰ কাৰণে ঢাকনটো লগাই দিম, কাৰণ ইয়াতে ব্যৱহাৰ কৰিছোঁ যিটো তিল, সেইকাৰণে তিলখিনি দিব লাগিব। সেইকাৰণে তিল দি পেলাই অলপ সময় পকাব লাগিব, সেইকাৰণে চিটি মাত্ৰ 2টা লগাম। ইয়াতে 2টা চিটি লগাবৰ কাৰণে ঢাকনটো লগাই দিছোঁ। 2টা চিটি হোৱাৰ পাছত এইখিনি খুলি ল'ম। এতিয়া এইখিনি খুলিছোঁ, খুলি চাইছোঁ যে দালিখিনি একদম মানে পকি যাব আৰু সেনেকুৱা হৈছে। দালিখিনি পকিয়ে গ'ল অলমষ্ট 2টা চিটিতে। কি কয়, মই ভিজাই থৈছিলোঁ কাৰণে চাগে সোনকালে পকি গৈছে। এতিয়া এইখিনি হৈ গ'ল। এতিয়া ইয়াত ব্যৱহাৰ কৰিম তিলত অকণমান পানী দি দিম, যিখিনি মই গ্ৰাইণ্ড কৰি থৈছিলোঁ সেই তিলখিনিত পেষ্ট এটা বনাই লৈছোঁ পানী দি পেলাই, আৰু এইখিনি এতিয়া দালিখিনি ঢালি দিছোঁ আৰু চামুচখনেৰে এতিয়া লৰাই দিম। লৰাই কিনে উতল অহালৈকে উতলাই ল'ম।
এতিয়া এইখিনি উতল আহি গৈছে অলপ সময় উতলিব দিম তাৰপাছত একদম নমাই দিম এইখিনি এতিয়া ইয়াতে দিম মই কি কয় তাক তড়কা বা আমাৰ অসমীয়া ভাষাত সম্ভাৰ বুলি কয় বা বাগাৰ বুলি কয় এতিয়া তড়কা লগাই দিম দালিত তড়কাৰ কাৰণে তাৰ আগতে ধনিয়া পাত কেইটামান দি দিছোঁ ধনিয়া পাত দিলে এটা ধুনীয়া গোন্ধ আহে আৰু চামুচটোতে লৰাই লৈছোঁ তো মোৰ দালি অলমষ্ট হৈ গৈছে বাছ তড়কা দিবলৈ বাকী তড়কাৰ কাৰণে দিম মই এতিয়া পিঁয়াজ অকণমান ল'ম তেল দিছোঁ কেৰাহীত আৰু তাতে দিছোঁ অকণমান জিৰা দিছোঁ জলকীয়া দিছোঁ আৰু লগতে দিছোঁ ইয়াতে তড়কা মছলা আৰু অকণমান পিঁয়াজ আদা নহৰু পিঁয়াজ এনেকৈ দি দিছোঁ দি পেলাই এইখিনি লৰাই লৈছোঁ অলপ সময় এইটো ৰঙচুৱা কৰি ল'ম এইখিনি হৈ গৈছে এতিয়া এইখিনি এতিয়া মই দালিত ঢালি দিম এইখিনি দালিত ঢালি দিছোঁ এনেকুৱা দিলে আৰু খুবেই এটা বেলেগেই টেষ্ট আহি যায় এনেকুৱা কৰি দিলে তো এইটো মোৰ ৰেডি হৈ গৈছে এতিয়া মই বাতিত নমাই লৈছোঁ দেখিছে একদম ধুনীয়া টেষ্ট খাবলৈ খুবেই বেছি সোৱাদ ৰুটি ভাত যিকোনো বস্তুৰ লগতে আপুনি খাব পাৰে আপোনালোকে যদি এনেকুৱা দালি বনোৱা নাই তিলেৰে এবাৰ বনাই চাব খুব বেছি টেষ্টি হয় আৰু এনেকৈ দালি হ'লে মানে কি হয় মাছ মাংসৰ দৰকাৰেই নহয় এনেকৈ খাব পাৰি খুব বেছি টেষ্ট হয় খাবলৈ তো এই আছিলে মোৰ আজিৰ ৰেচিপি নেক্সট ভিডিঅ'ত আকৌ লগ পাম তেতিয়ালৈকে আহিছোঁ বাই আৰু ফুল ভিডিঅ' চোৱা